পরিৱেশ বিষয়ৰ ওপৰত নাইন্থ নম্বৰ পাৰ্ট আগবঢ়াম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ মনোযোগেৰে চাব। আজি প্ৰথম প্ৰশ্নটো হৈছে, তলৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানক ব্যাঘ্ৰ প্ৰকল্পৰ অধীনস্থ কৰা হৈছে? ইয়াত কি কৰা আছে? অপশ্যন এ মানস ৰাষ্ট্ৰীয় উদ্যান, বি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, চি নামেৰি ৰাষ্ট্ৰীয় উদ্যান, ওপৰৰ আটাইকেইটা। চ' ইয়াৰ এই ৰাষ্ট্ৰীয় উদ্যানবিলাকৰ কোনখনক ৰাষ্ট্ৰীয় উদ্যানক ব্যাঘ্ৰ প্ৰকল্পৰ অধীনত কৰা হৈছে? চ' ইয়াৰ আটাইকেইটাতে কি কৰা হৈছে? ব্যাঘ্ৰ প্ৰকল্পৰ অধীনত কৰা হৈছে। তাৰমানে কি হ'ব, এইটো এই ডি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছৰ প্ৰশ্নটো চাওক, অসমক দেশ বুলি অভিহিত কৰা হয় এ ভাৰতৰ চাহ বাগিচা, ব্ৰহ্মপুত্ৰৰ ভূমি, চি উত্তৰ পূব ভাৰতৰ জৈৱিক প্ৰৱেশপথ, ওপৰৰ এটাও নহয়। চ' অসমক কি বুলি কোৱা হয়? উত্তৰ পূব ভাৰতৰ জৈৱিক প্ৰৱেশপথ। চ' চি নম্বৰটো কি হ'ব? শুদ্ধ হ'ব। তাৰপিছৰ প্ৰশ্নটো চাওক, বিপন্ন উদ্ভিদ আৰু প্ৰজাতিৰ তালিকা সন্নিৱিষ্ট থকা ৰেড ডাটা বুক ধেছে প্ৰকাশ কৰে। আমি জানো কি যে বিপন্ন উদ্ভিদ আৰু প্ৰজাতিসমূহৰ তালিকা ক'ত সন্নিৱিষ্ট থাকে? ৰেড ডাটা বুকক। আৰু এইটো কোনে প্ৰকাশ কৰে? অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰ ভিতৰত কোনটো অপশ্যন শুদ্ধ হ'ব? চ' ইয়াৰে এইটো IUCN, তাৰমানে কি, ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ, এইটোৱে কি কৰে? এই ৰেড ডাটা বুকটোৱে প্ৰকাশ কৰে। চ' ডি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছৰ কোন নম্বৰটো চাওক, মানুহৰ কাৰ্যকলাপ নিষিদ্ধকৰণেৰে বন্যপ্ৰাণীৰ উন্নয়নৰ লক্ষ্যৰে স্থাপিত সংৰক্ষিত বনাঞ্চলক কি বোলে? জীৱমণ্ডল সংৰক্ষিত অঞ্চল, সংৰক্ষিত বনাঞ্চল, চি ৰাষ্ট্ৰীয় উদ্যান, ডি বন্যপ্ৰাণী অভয়াৰণ্য। চ' এই মানুহৰ কাৰ্যকলাপ নিষিদ্ধকৰণেৰে বন্যপ্ৰাণীৰ উন্নয়নৰ লক্ষ্যৰে স্থাপিত কৰা সংৰক্ষিত অঞ্চলবিলাকক ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয়। চ' চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছৰ ফাইভ নম্বৰটো চাওক, যে মেঘালয়ৰ কোনটো শৃংগক দেৱতাৰ বসতিস্থল বুলি জনা যায়? এ নকৰেক শৃংগ, বি লাম চহপেট বেনং শৃংগ, চি শ্বিলং শৃংগ, ডি মাওলং চেম শৃংগ। ইয়াৰে শ্বিলং শৃংগক কি বুলি জনা যায়? দেৱতাৰ বসতিস্থল বুলি জনা যায়। চ' কি হ'ব? চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছৰ ছিক্স নম্বৰ প্ৰশ্নটো চাওক, তলৰ কোনটো অসমৰ বানপানীৰ মুখ্য উৎস নহয়, মেইন চ'ৰ্চ নহয়, তাৰমানে নিৰ্বননীকৰণ, বি ভূমিকম্প, চি প্ৰদূষণ, ডি বৃষ্টিপাত। চ' অসমৰ বানপানীৰ মুখ্য উৎস নহয় এই চি নম্বৰটো, প্ৰদূষণটো, এইটো কি নহয়, অসমৰ বানপানীৰ মুখ্য উৎস নহয়, এইটো চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত ছেভেন নম্বৰটো চাওক, বৰ্তমান পৃথিৱীৰ প্ৰথম স্থানত থকা সমস্যাটোৱেই হৈছে প্ৰব্ৰজন, প্ৰাকৃতিক দুৰ্যোগ, প্ৰদূষণ, জনসংখ্যা, বিস্ফোৰণ। চ' বৰ্তমান পৃথিৱীৰ প্ৰথম স্থানত থকা সমস্যাটো হৈছে কি? আমাৰ জনসংখ্যাৰ বিস্ফোৰণ। চ' ডি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত এইট নম্বৰটো চাওক, অসমত বানপানীয়ে তলৰ কোনটো সূচনা কৰে? ৰোগ, দুৰ্বল কৃষিকাৰ্য, দুৰ্বল অৰ্থনীতি, ওপৰৰ আটাইকেইটা। চ' বানপানী কি কৰে? বেমাৰ আজাৰো সৃষ্টি কৰে, কৃষিকাৰ্যও দুৰ্বল কৰে, আৰু অৰ্থনীতিও দুৰ্বল কৰে। চ' কি হ'ব? ইয়াৰ অপশ্যনৰ আটাইকেইটা শুদ্ধ, তাৰমানে ডি নম্বৰটো, ওপৰৰ আটাইকেইটা। তাৰপিছৰ নাইন নম্বৰ প্ৰশ্নটো চাওক, নিৰ্বননীকৰণে তলৰ কোনটো সংগঠিত কৰে? পাৰিস্থিতিক ভাৰসাম্যতা ৰক্ষা, অত্যাধিক বৃষ্টিপাত, বৰ্ধিত ভূমিক্ষয়, মাটিৰ উৰ্বৰতা বৃদ্ধি। চ' নিৰ্বননীকৰণে কি কৰে? এই বৰ্ধিত ভূমিক্ষয় এইটোৱে সংগঠিত কৰে। চ' চি নম্বৰটো শুদ্ধ হ'ব।
তাৰ পিছত 10 নম্বৰটো চাওক অসমৰ মাজুলী দ্বীপ কি কাৰণে বিখ্যাত এ বিৰল বন্যপ্ৰাণী আৰু উদ্ভিদৰ বাবে বি বনৌষধিৰ বাবে সি এশিঙীয়া গঁড়ৰ বাবে ডি পৃথিৱীৰ বৃহত্তম নদীদ্বীপ হোৱাৰ কাৰণে আমি এইটো সকলোৱে জানো কি যে মাজুলী কিহৰ কাৰণে বিখ্যাত পৃথিৱীৰ বৃহত্তম নদীদ্বীপ হোৱাৰ কাৰণে মাজুলী বিখ্যাত আছে ডি নম্বৰটো কি হ'ব শুদ্ধ হ'ব তাৰপিছত 11 নম্বৰটো চাওক বনাঞ্চল লোপ পালে মানুহে কোনটো সমস্যাৰ সন্মুখীন হ'ব নালাগিব যদি বনাঞ্চল শেষ হৈ যায় মানুহৰ কোনটো সমস্যাৰ সন্মুখীন হ'ব নালাগিব প্ৰদূষণ বানপানী ভূমিক্ষয় অত্যাধিক বৃষ্টিপাত সো যেতিয়া আমাৰ বনাঞ্চল নাথাকিব আমাৰ বৃষ্টিপাতৰ অত্যাধিক নহয় তাৰমানে এইটো সমস্যাৰ পৰা আমি কি পাম হ'ব নালাগিব অত্যাধিক বৃষ্টিপাত দুই নম্বৰটো শুদ্ধ হ'ব খৰাং বতৰৰ সৃষ্টি হ'ব বনাঞ্চল ধ্বংস হ'লে সো দুই নম্বৰটো শুদ্ধ তাৰপিছত 12 নম্বৰটো চাওক যে অসমৰ ৰাজ্যিক উদ্ভিদ হিচাপে স্বীকৃত দীৰ্ঘতম উদ্ভিদ হ'ল অসমৰ ৰাজ্যিক উদ্ভিদ হিচাপে স্বীকৃত দীৰ্ঘতম উদ্ভিদ কি এ গৰ্জন বি তিতাচাপ চি হলং ডি ভেলু ইয়াৰে চি অপশ্যনটো শুদ্ধ হ'ব হলং হৈছে কি উদ্ভিদ হিচাপে দীৰ্ঘতম উদ্ভিদ অসমৰ ৰাজ্যিক উদ্ভিদ হিচাপে তাৰপিছৰ 13 নম্বৰটো চাওক অসমত ঢেচ উদ্ভিদ সৰ্বাধিক পৰিমাণে পোৱা যায় এ গুপ্তবীজী উদ্ভিদ বি নগ্নবীজী উদ্ভিদ চি ঢেকীয়াজাতীয় ডি কপৌফুল জাতীয় সো অসমত কি বেছি পৰিমাণে পোৱা যায় গুপ্তবীজী উদ্ভিদ সো এ নম্বৰটো শুদ্ধ হ'ব নগ্নবীজী উদ্ভিদ সৰ্বাধিক পৰিমাণে পোৱা যায় 14 নম্বৰটো চাওক তলৰ কোনবিধ ফুলক অসমৰ ৰাজ্যিক ফুল হিচাপে চিহ্নিত কৰিছে ৰাজ্যিক ফুল কি এ গোলাপ ফুল বি ভেদ ফুল চি কপৌ ফুল ডি পদুম ফুল এই কপৌ ফুলটো কি ৰাজ্যিক ফুল সো চি নম্বৰটো শুদ্ধ হ'ব তাৰপিছত 15 নম্বৰটো চাওক তলৰ কোনটো উক্তি অসত্য অসমত 950টা প্ৰজাতিৰ চৰাই পোৱা যায় সেইটো শুদ্ধ মণিপুৰৰ বুচ কুৱেল চৰাই অসমৰ থলুৱা প্ৰজাতিৰ নহয় এইটো অসমৰ থলুৱা প্ৰজাতিৰ হয় তাৰমানে কিবা এইটো অসত্য কৈছে আমি বি নম্বৰটো শুদ্ধ হ'ব তাৰপিছতো কি দি আছিলে বিৰল প্ৰাণী হিচাপে ভাৰতীয় ৰেড ডাটা বুকত সন্নিৱিষ্ট 40টাৰো অধিক প্ৰজাতিৰ চৰাই অসমত পোৱা যায় শুদ্ধ ওপৰৰ এটাও নহয় সো কিবা মানে বি নম্বৰটো শুদ্ধ হ'ব যে এইটো অসমৰ প্ৰজাতি হয় ইয়াত অসত্য কোনটো হয় সো এইটো বাক্য অসত্য বি নম্বৰটো শুদ্ধ হ'ব তাৰপিছত 60 নম্বৰটো চাওক ঢেজ ব্ৰহ্মপুত্ৰৰ এখন অন্যতম দক্ষিণ বাহিনী উপনদী সো পাগলাদিয়া ধনশিৰি জীয়া ভৰালী সোৱণশিৰি এই ধনশিৰিটো হৈছে কি অন্যতম দক্ষিণ বাহিনী উপনদী ব্ৰহ্মপুত্ৰ সো বি নম্বৰটো শুদ্ধ হ'ব তাৰপিছত 17 নম্বৰটো চাওক জীৱমণ্ডল ঢেজৰে গঠিত প্ৰাকৃতিক ভূগোল আৰু ভূগোল প্ৰাণী ভূগোল আৰু প্ৰাণীবিজ্ঞান চি জীৱবিজ্ঞান আৰু ভূগোল প্ৰাকৃতিক ভূগোল আৰু প্ৰাণী ভূগোল সো জীৱমণ্ডলটো প্ৰাকৃতিক ভূগোল আৰু প্ৰাণী ভূগোল এই দুটাৰ গোটেই সো দুই নম্বৰটো কি হ'ব শুদ্ধ হ'ব তাৰপিছৰ 18 নম্বৰ প্ৰশ্ন চাওক পাৰিৱেশিক অৱক্ষয়ৰ অন্যতম প্ৰভাৱ হৈছে কৃষি উৎপাদন বৃদ্ধি উদ্যোগিক কাৰ্যকলাপ বৃদ্ধি জলবায়ুৰ অনিয়মীয়া পৰিৱৰ্তন ওপৰৰ আটাইকেইটা সো পাৰিৱেশিক অৱক্ষয়ৰ অন্যতম প্ৰভাৱ হৈছে এই আটাইকেইটা কৃষি উৎপাদন বৃদ্ধি উদ্যোগিক কাৰ্যকলাপ বৃদ্ধি তাৰপিছত জলবায়ুৰ অনিয়ম পৰিৱৰ্তন তাৰমানে কি হ'ব দুই নম্বৰটো শুদ্ধ হ'ব তাৰপিছত 19 নম্বৰটো চাওক যে হাল বনাঞ্চলৰ আন নাম হৈছে এই হাল বনাঞ্চলৰ আৰু এটা নাম কি হৈছে উপক্ৰান্তীয় পাইন বনাঞ্চল বি ক্ৰান্তীয় আৰ্দ্ৰ পৰ্ণপাতী অঞ্চল চি উপক্ৰান্তীয় বহল পত্ৰীয় পাৰ্বত্য বনাঞ্চল ডি ক্ৰান্তীয় অৰ্ধ চিৰ সেউজীয়া বনাঞ্চল হাল বনাঞ্চলৰ আৰু এটা নাম হৈছে কি আমাৰ এই ক্ৰান্তীয় আৰ্দ্ৰ পৰ্ণপাতী বনাঞ্চল তাৰমানে কি হ'ব বি নম্বৰটো শুদ্ধ হ'ব তাৰপিছৰ 20 নম্বৰটো
চাওক যে সিলভিকালচাৰ মানে হৈছে ঢেৰ ব্যৱস্থাপনা। সিলভিকালচাৰটো নদী, হ্ৰদ, বন, পাহাৰ। সো সিলভিকালচাৰটো হৈছে আমাৰ কি? বন ব্যৱস্থাপনা। সো চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত নিৰ্বননীকৰণৰ কাৰণ হৈছে বৰ্ধিত জনসংখ্যা, উদ্যোগীকৰণ, ঝুম খেতি ওপৰৰ আটাইকেইটা। সো এই ডি নম্বৰটো শুদ্ধ হ'ব। 22 নম্বৰটো হৈছে ঠেচে বায়ুত অপকাৰী ৰাসায়নিক পদাৰ্থ এৰি দিয়ে। পচন সাৰ প্ৰস্তুতকৰণ, ভস্মীকৰণ, পুনৰাৱৰ্তন, স্বাস্থ্যসন্মত মাটি পূৰ্ণকৰণ। চ পচন সাৰ প্ৰস্তুত এইবিলাকত কি নহয়, অপকাৰী ৰাসায়নিক পদাৰ্থ এৰি নিদিয়ে, পুনৰাৱৰ্তনটো নহয়, স্বাস্থ্যসন্মত মাটি পূৰ্ণকৰণ এইটোতো নহ'ব। এই ভস্মীকৰণত কি হ'ব, বায়ুত কিছুমান অপকাৰী ৰাসায়নিক পদাৰ্থ এৰি দিয়ে, কাৰ্বন মনক্সাইড জাতীয় কিছুমান বিষাক্ত ৰাসায়নিক পদাৰ্থ এৰি দিয়া হয়। চ এই বি নম্বৰটো শুদ্ধ হ'ব। সো পৰিৱেশ সম্পৰ্কীয় আজিলৈ এইখিনি ভিডিঅ' আছিলে। সো ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব। আৰু টেট সম্পৰ্কীয় অইন বিষয়ৰ ভিডিঅ'সমূহ পাবলৈ মোৰ এইটো ভিডিঅ' ডিছক্ৰিপশ্যন লিংকত লিংক দি আছে, তাতে গৈ ক্লিক কৰিলে ভিডিঅ'সমূহ চাবলৈ পাব। সো প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল, লগতে থকা বেল আইকনটো অল কৰি দিব যাতে মোৰ আহি থকা নতুন নতুন ভিডিঅ' নটিফিকেশ্যনসমূহ অনায়াসে পাব পাৰে।